এভৰিৱান গুড মৰ্নিং মই স্বপ্নমে আজি এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজত ভাবিছে কি শুকান চব্জি লৈ আহিছে এয়া দেখিছে পটলৰ এয়া 80 টকা কেজি কিন্তু এয়া দেখিছে শুকাই গৈছে 2-3 দিনতে ভাবিছোঁ ইয়াৰে সেইটো পেলাই দিবতো নোৱাৰি তাৰে এটা ভাবিছোঁ সিম্পল ৰেচিপি বনাই আপোনালোকৰ মাজত দেখুৱাওঁ তেতিয়ালে আহক ৰেচিপিটো আৰম্ভ কৰোঁ এই পটলখিনি মই ভালদৰে ধুই লৈছোঁ বাকলি গুচালেও নগুচিছে ইমানেই শুকাই গ'ল এতিয়া এইখিনি মই তেলত ডিপ ফ্ৰাই কৰি লওঁ অলপ মই হালধি দি লৈছোঁ অলপ দিছোঁ নিমখ এতিয়া মই এইখিনি ভালদৰে সানি লওঁ এতিয়া এখন কেৰাহীত মই মিঠাতেল দি ভাজি আছোঁ পটলবোৰ ডিপ ফ্ৰাই হৈ গ'ল আৰু মই মাজে মাজে এনেকৈ ভাঙি দিছোঁ তেতিয়া তেলটো মাজত সোমাই যাব এতিয়া মই এখন প্লেটত এয়া পটলখিনি ওলোৱাই পেলাই ঠাণ্ডা হ'বলৈ দিছোঁ মোৰ পটলখিনি ঠাণ্ডা হৈ গ'ল মই এতিয়া এইকেইটা মিক্সিৰ বাটিত ভৰাই দিছোঁ গোটেইকেইটা অকণমান আদা নহৰুৰ এয়া গোটাকৈ কাটি দিছোঁ আৰু এয়া দুটা দিছোঁ মেম জলকীয়া এতিয়া এইখিনি মই ঢাকনা লগাই পিচি লওঁ পিছোতে মই কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰোঁ এনেধৰণে পিচিম ফ্ৰাই কৰোঁতে নিমখ দিয়াৰ কাৰণে মই নিমখ দিয়া নাছিলোঁ নিমখ অকণমান কম পাইছোঁ সেইকাৰণে অকণমান নিমখো দি দিছোঁ আৰু ইয়াতে দিম মই অকণমান নেমু চেপি এতিয়া ইয়াতে মই দিছোঁ অলপমান গোল নেমু চেপি এয়া মোৰ পটলৰ চাটনি ৰেডি হৈ গ'ল মোৰ ৰেচিপিটো চাই যদিহে ভাল পাইছে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰি মোৰ ৰেচিপিবোৰ শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম বাই বাই